ছাত্ৰ-ছাত্ৰী সকল নমস্কাৰ। যেহেতু কৰোণাৰ কাৰণে তোমালোকে ঘৰতে থাকিবলগীয়া হৈছে, আশা কৰোঁ তোমালোকে ঘৰত ভালদৰে পঢ়া শুনা কৰি আছা। আৰু মই আজি তোমালোকক এটি ভিডিঅ'ৰ জৰিয়তে গণিতৰ কিতাপখনৰ কেইটামান পৃষ্ঠা বুজাই দিবলৈ ওলাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই তোমালোকে গণিতৰ কিতাপখনত গণিত কেতিয়া কৰিব পাৰিবা। ইয়াৰে আগলৈ আমি গণিতৰ কিতাপখনত গণিতবিলাক কৰিছিলোঁ। তোমালোকে 31 পৃষ্ঠাত প্ৰথমতে কি দিয়া আছে চোৱা। তলৰ মণিশলাবোৰৰ প্ৰতিডাল মণিশলাত কিমানটাকৈ মণি আছে তলৰ খালী বাকচত লিখা। ইয়াতে আমাক কি দিছে, মণিশলাবিলাকত মণি ভৰোৱা আছে আৰু মণিশলাবিলাকত কিমানটাকৈ মণি ভৰোৱা আছে সেইটো আমাক কি কৰিব দিছে, গণি লিখিব দিছে। সোঁফালৰ পৰা প্ৰথম মণিশলাডাল চোৱা আৰু প্ৰথম মণিশলাডালত কিমানটা মণি ভৰোৱা আছে, 6টা। তাৰ তোমালোকে কি লিখিবা, তলৰ বাকচটোত 6 লিখিব লাগিব। তাৰপিছৰ মণিশলাডালত কিমানটা মণি ভৰোৱা আছে, 3টা। তলৰ বাকচটোত কি লিখিবা তোমালোকে, 3। তাৰপিছৰ মণিশলাডালত কিমানটা মণি ভৰোৱা আছে, 1। বাকচত কি লিখিবা, 1। তাৰপিছৰ মণিশলাডালত এটাও মণি ভৰোৱা নাই। আৰু যিহেতু এটাও মণি ভৰোৱা নাই, আমি ইয়াতে তলত কি লিখিম, 0। কাৰণ এটাও নথকা বুজাবলৈ আমি কি ব্যৱহাৰ কৰোঁ, 0 ব্যৱহাৰ কৰোঁ। তাৰপিছৰ মণিশলাডালত কিমানটা মণি ভৰোৱা আছে, গণা কিমানটা পাইছে, 5টা। আৰু তলৰ বাকচটোত তোমালোকে কি লিখিবা, 5। তাৰপিছৰ মণিশলাডালত কিমানটা মণি ভৰোৱা আছে, 4টা। আৰু তলৰ বাকচটোত কি লিখিব লাগিব, আমি 4। তাৰপিছত তোমালোকক কি কৰিব দিছে চোৱা, তলত দিয়া বাকচবোৰৰ প্ৰতিটোতে কেইটাকৈ মাৰ্বল আছে লিখা। এতিয়া তোমালোকক কেইটামান বাকচ দিয়া আছে আৰু বাকচকেইটাত কি দিয়া আছে, মাৰ্বল দিয়া আছে। আৰু সেই মাৰ্বল কিমানটাকৈ আছে তাৰে তলৰ খালী বাকচটোত কি লিখিব লাগিব, গণি লিখিব লাগিব। আমি সোঁফালৰ পৰা প্ৰথম বাকচটোত কেইটা মাৰ্বল পাইছোঁ, সোঁফালৰ প্ৰথম বাকচটোত কেইটা মাৰ্বল আছে, এটাও নাই। আৰু এটাও নথকা বুজাবলৈ আমি কি লিখোঁ, 0। 2 নম্বৰ বাকচটোত সোঁফালৰ পৰা 2 নম্বৰ বাকচটোত কিমানটা মাৰ্বল দিছে আমাক, 9টা। আৰু তলৰ বাকচটোত আমি কি লিখিব লাগিব, 9। সোঁফালৰ পৰা 3 নম্বৰ বাকচটোত কিমানটা মাৰ্বল আছে, 7টা। আৰু তলৰ খালী বাকচটোত কি লিখিবা, 7। ঠিক তেনেকৈ সোঁফালৰ পৰা 4 নম্বৰ বাকচটোত কিমানটা মাৰ্বল আছে, 6টা। আৰু তলৰ খালী বাকচটোত কি লিখিবা তোমালোকে, 6। আৰু এনেকুৱাকৈ তোমালোকে বাকচবোৰত দিয়া থকা মাৰ্বলবিলাক গণিবা, গণি কি কৰিবা, খালী বাকচবিলাকত কিমানটাকৈ পাইছা লিখিবা। ইয়াৰে পিছত আমাক কেইখনমান কি দিয়া আছে, সজা দিয়া আছে। আৰু সজাবিলাকত কি আছে, চৰাই আছে। আৰু কোনখন সজাত কিমানটাকৈ চৰাই আছে, গণি কি কৰিব দিছে, তলৰ খালী বাকচবিলাকত লিখিব দিছে। সোঁফালৰ পৰা তোমালোকে প্ৰথম সজাখন চোৱা আৰু তাত কিমানটা চৰাই পাই দেখিছা, গণা, গণি কি কৰিবা, তলৰ বাকচটোত লিখিবা কিমানটা চৰাই পাইছা, 3টা। আৰু তলৰ খালী বাকচটোত কি লিখিম আমি, 3। সোঁফালৰ পৰা 2 নম্বৰ সজাখনত কিমানটা চৰাই আছে, এটাও নাই। আৰু এটাও নথকা বুজাবলৈ আমি কি লিখিম, 0। সোঁফালৰ পৰা 3 নম্বৰ সজাখনত কিমানটা চৰাই আছে, 1। আৰু 1 থকা বুজাবলৈ আমি কি সংখ্যা ব্যৱহাৰ কৰোঁ, 1। সোঁফালৰ পৰা 4 নম্বৰ সজাখনত কিমানটা চৰাই দেখা পাইছা তোমালোকে, 2টা। আৰু তলৰ খালী বাকচটোত কি লিখিবা তোমালোকে, 2। তাৰপিছৰ পেজটোত তোমালোকক কি কৰিব দিছে, 10 সংখ্যাটো খালী বাকচবিলাকত ধুনীয়াকৈ লিখিব দিছে। আৰু তোমালোকে ঘৰত কি কৰিবা, কিতাপখনত 10 সংখ্যাটো এই বাকচবিলাকত ধুনীয়াকৈ লিখিবলৈ চেষ্টা কৰিবা। তাৰপিছৰ পেজটোত চোৱা তোমালোকে কি কৰিব দিছে, ইয়াত তলৰ ছবিবোৰত দিয়া বস্তুবোৰ গণি কাষৰ খালী বাকচটোত লিখা। প্ৰথম বাকচটোত আমাক কি দিছে, কেইটামান ফুলৰ ছবি দিয়া আছে। আৰু বাকচত কেইটা ফুল আছে কি কৰিব দিছে তোমালোকক, গণিব দিছে। আৰু গণি সোঁফালৰ খালী বাকচটোত লিখিব দিছে, ফুল কিমানটা পাইছা তোমালোকে, 10টা। আৰু সোঁফালৰ বাকচটোত কি লিখিবা, 10। ঠিক তেনেকৈ তাৰ তলৰ বাকচটোত কি দিছে, এটা আঙুৰৰ থপা দিয়া আছে। আৰু আঙুৰৰ থপাটোত কেইটা আঙুৰ আছে তোমালোকক, গণি কি কৰিব দিছে, সোঁফালৰ বাকচত লিখিব দিছে।
আঙুৰৰ থপাতত কিমানটা আঙুৰ পাইছা তোমালোকে গণি দহটা আৰু সফালৰ বাকচত কি লিখিবা দহ ঠিক তেনেকৈ তলৰ বাকচটোত আমাক কি সুধিছে দুয়োখন হাতত মুঠতে কেইটা আঙুলি আছে গণি আমাক কি কৰিব দিছে সফালৰ বাকচত লিখিব দিছে তোমালোকে জানাই এখন হাতত কেইটা আঙুলি পাঁচটা আৰু দুখন হাতত কেইটা হ'ব দহটা আৰু সফালৰ বাকচটোত তোমালোকে কি লিখিবা দহ তাৰপিছৰ বাকচটোত আমাক কি দিছে কেইটামান আম দিয়া আছে আৰু কিমানটা আম দিয়া আছে সেইটো কি কৰিব দিছে আমাক গণিব দিছে আৰু গণি সফালৰ বাকচত লিখিব দিছে কিমানটা আম দিয়া আছে তাত দহটা আৰু তোমালোকে সফালৰ বাকচটোত কি সংখ্যা লিখিবা দহ তাৰপিছৰ ব্যস্ত চোৱা তোমালোকে ইয়াতে আমাক কি কৰিব দিছে তলৰ তালিকাখন পূৰ কৰা আৰু ইয়াতে আমাক কি দিছে সংখ্যাবিলাকৰ নাম আখৰেৰে দিয়া আছে আৰু সেই আখৰেৰে দিয়া থকা সংখ্যাবিলাক আমাক কি কৰিব দিছে অংকৰে লিখিব দিছে এতিয়া প্ৰথম তোমালোকে চোৱা তালিব হ দুহকাৰে হু দেনতে নট ইয়কাৰে ন কি হ'ল শূন্য আৰু তলৰ খালী বাকচটোত কি লিখিব লাগিব আমি শূন্য তাৰে পিছত এ ক কি হ'ল এক আৰু তলত কি লিখিবা তোমালোকে এক তাৰপিছত কি দিয়া আছে আমাক দেনতে দত হচৌকাৰে দু হচৈ দুই তলৰ বাকচটোত কি লিখিম আমি দুই তাৰপিছত দেনতে তত হচৈকাৰে তি দেনতে নট হচৈকাৰে নি তিনি তলৰ বাকচটোত কি লিখিম আমি তিনি চাৰিটো আমাক দিয়া আছে প্ৰথম ছটাকাৰে চা ৰত হচৈকাৰে ৰি চাৰি পতাকাৰে পা ওপৰত চন্দ্ৰবিন্দু প্ৰথম চ পাঁচ তলৰ বাকচটোত কি লিখিবা তোমালোকে পাঁচ সংখ্যাটো লিখিবা তাৰপিছত দ্বিতীয় ছয় ছয় তলত কি লিখিবা ছয় সংখ্যাটো লিখিবা দেনতে শতাকাৰে হা দেনতে ত সাত আৰু তলৰ খালী বাকচটোত কি লিখিম আমি সাত আ মনে থ আঠ আৰু তলৰ বাকচটোত কি হ'ব আঠ দেনতে ন ন তলৰ খালী বাকচটোত আমি কি লিখিম নং সংখ্যাটো লিখিম দেনতে দহ দহ তলৰ খালী বাকচটোত আমি কি লিখিব লাগিব দহ সংখ্যাটো লিখিব লাগিব তাৰপিছত দুই নম্বৰত কি দিছে আমাক তলৰ সংখ্যাবোৰ মাতা ইয়াতে আমাক কি দিছে সংখ্যাবিলাক দিয়া আছে আৰু এই সংখ্যাবিলাক তোমালোকক কি কৰিব দিছে মাতিব দিছে ক নম্বৰত কি কি সংখ্যা দিয়া আছে শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ খ নম্বৰত সেইকেইটা সংখ্যাই দিয়া আছে অলাত পলতকৈ দিয়া আছে দহ ন আঠ সাত ছয় পাঁচ চাৰি তিনি দুই এক শূন্য গ নম্বৰত কি দিছে আমাক আঠ দুই শূন্য সাত পাঁচ দহ ছয় ন এক চাৰি তিনি আৰু তোমালোকো এই সংখ্যাকেইটা ঘৰত মাতিবলৈ চেষ্টা কৰিবা তাৰপিছত চোৱা কি দিয়া আছে আমাক তলত দিয়া ছবিবোৰৰ বাওঁফালৰ থোপত থকা বস্তুবোৰ গণনা কৰি পোৱা সংখ্যাটো খালী বাকচত লিখা বাকচবিলাকৰ বাওঁফালে কি দিয়া আছে কিছুমান বস্তুৰ ছবি দিয়া আছে আৰু সেই ছবিবিলাকত কিমানটাকৈ আছে তোমালোকক গণি কি কৰিব দিছে সোঁফালৰ বাকচত লিখিব দিছে প্ৰথম বাকচটোত কি দিছে কেইটামান ফুলৰ ছবি দিয়া আছে আৰু তাত কিমানটা ফুলৰ ছবি দিয়া আছে সেইটো তোমালোকক কি কৰিছে লিখি দিয়া আছে বা সেইটো কৰি দিছে তাৰে তলৰ বাকচটোত কি দিছে আপেলৰ ছবি দিয়া আছে আৰু তাত আপেল কেইটা পাইছে তোমালোকে নটা তাৰে তলৰ বাকচটোত কলৰ ছবি আছে আৰু তাত কিমানটা কল আছে গণা গণি কি কৰিবা যিমান পোৱা সোঁফালৰ বাকচটোত লিখিবা কিমান পাইছা তোমালোকে দহটা তাৰে তলৰ বাকচটোত এটাও ছবি নাই আৰু এটাও নথকা বুজাবলৈ আমি কি লিখোঁ শূন্য তাৰে পিছত বাকচটোত কি দিছে আমাক কেইটামান বলৰ ছবি দিয়া আছে আৰু তাত কিমানটা বল দিয়া আছে চাৰিটা আৰু সোঁফালৰ বাকচটোত কি হ'ব চাৰি ঠিক তেনেকৈ তাৰে তলৰ বাকচটোত কি দিছে তিনিটা বেলুনৰ ছবি দিয়া আছে আৰু সোঁফালৰ বাকচটোত তোমালোকে কি লিখিবা তিনি তাৰে পিছত চাৰি নম্বৰত কি কৰিব দিছে তোমালোকক তলৰ প্ৰশ্নবোৰৰ চমু উত্তৰ দিয়া ক নম্বৰটো এখন চাইকেলৰ চকা কেইটা তোমালোকে দেখিছাই চাইকেল এখন চাইকেলৰ চকা কেইটা থাকে দুটা তোমাৰ দুয়োখন হাতত থকা মুঠ আঙুলি কেইটা আমি আগতে পাইছোঁ এখন হাতত কেইটা আঙুলি পাঁচটা দুখন হাতৰ আঙুলি লগ লাগি কিমানটা হ'ব দহটা ক নম্বৰটো কি দিছে আমাক এটা হাতীৰ ঠেংকেইখন তোমালোকে নিশ্চয় হাতী দেখা পাইছা আৰু হাতী এটাৰ ঠেংকেইখন থাকে চাৰিখন
গখ নম্বৰটো কি দিছে আমাক এখন ৰিক্সাৰ চকা কেইটা এখন ৰিক্সাৰ চকা কেইটা থাকে তিনিটা ৱা নম্বৰটো কি দিছে এটা গৰুৰ নেজ কেইডাল তোমালোকে নিশ্চয় গৰু দেখা পাইছা আৰু এটা গৰুৰ নেজ কিমানডাল থাকে এডাল ছাত্ৰ ছাত্ৰীসকল তোমালোকে কিতাপখনৰ 35 পৃষ্ঠা লৈ এইখিনি কৰিবা আৰু ইয়াৰ পিছত মই বাকীখিনিও তোমালোকক ভিডিঅ'ৰ জৰিয়তে এনেকুৱাকৈ দিয়াৰ চেষ্টা কৰিম আজিলৈ এইখিনিয়ে ধন্যবাদ।